This is Tanisha and welcome back to my YouTube channel. Namaskar, I'm Tanisha. I'm going to talk to you on YouTube channel. Yay! M.sc third semester. Get me out. Go ahead.
আহিলো হয় বেলেগ ৰাস্তাতে, কিন্তু গেটটো দেখোন বন্ধ মানুহৰে, কি কৰিম এতিয়া? ইয়ে এলগি এলগি মোৰ হাততে আছে। ব্লক কি কৰিলা? অঁ ভাল কৰিছা। গেট আহি আহিছোঁ ইয়াৰ অকণমান আৰু বহুত বাকী আছে। এইকেইটা আহি মৰিলে মোৰ দুটা চপ্পল হাতত আৰু মই গতিকে এইটোৱে আছিলে আজি ভিডিঅ'টোৰ বিশেষ। ভিডিঅ'টো চাই কেনে ক'বলৈ জনাব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।